গুড মৰ্নিং সকলোকে কি খবৰ বাৰু আপোনালোকৰ ভালনে আজি বনাব লৈছোঁ মই পনীৰ আৰু পালেং বলকচোন দেখাইছোঁ আপোনালোকক মইনো কেনেদৰে দেখাইছোঁ এফালে পালেংখিনি ধুই পিনি মই এতিয়া কাটি লৈছোঁ গামলাটোতে কাটি পিনি থৈ যাম কাটি পিনি হোৱাৰ পাছতে মই কাঁহী এখনে এফালে পালেংখিনি আৰু এফালে পনীৰখিনি মই দি লৈছোঁ এফালে গেছতে কেৰাহীখন পতাৰ পাছতে মই তেল ঢালি লৈছিলোঁ তেলখিনি গৰম হোৱাৰ পাছতে মই পনীৰখিনি ফ্ৰাই কৰি ল'ম এতিয়া এইখিনি অকণমান ৰঙচুৱা ভজাৰ পাছতে এইখিনি মই কাঢ়ি লৈছোঁ মই হট কেছ এটাতে পানী অকণমান দি লৈছোঁ পানীখিনিতে মই এতিয়া পনীৰখিনি দি লৈছোঁ পানীত তিয়াই থৈ দিলে মানে পনীৰখিনি টান হৈ নাযায় কোমল হৈ থাকে আৰু এইফালে মই আলু এটা কাটি লৈছিলোঁ আলুখিনি মই অকণমান ফ্ৰাই কৰি লওঁ সেই একেখিনি তেলতে আলুখিনি ফ্ৰাই কৰি মেলি হ'ল এতিয়া মই প্লেট এখনতে লৈছোঁ লং ইলাইচি আৰু শুকান জলকীয়া তেজপাত এখিলা আৰু নহৰু সেই তেলখিনিতে এতিয়া মই দি লৈছোঁ পাঁচফোৰণ অকণমান এতিয়া মই দি লৈছোঁ যোনখিনি মই ইলাচি লং আৰু শুকান জলকীয়া তেজপাতখিনি দি লৈছোঁ ইলাচিকেইটা কিন্তু মই হাতেৰে অকণমান ফালি ফালি দিছোঁ এইখিনি দিয়াৰ পাছতে মই খুন্দনাতে খুন্দি লৈছিলোঁ নহৰুখিনি সেইখিনিও দি লৈছোঁ নহৰু কেঁচা গোন্ধ যোৱাৰ পাছতে মই কাটি লোৱা পিঁয়াজখিনিও দি লৈছোঁ পিঁয়াজখিনি এতিয়া ৰঙচুৱাকৈ অকণমান দি মই ভাজি মেলি ল'ম গেছটো মিডিয়াম কৰি পিনি প্লেট এখনতে মছলাখিনি উলিয়াই লৈছোঁ নিমখ হালধি কাশ্মীৰী লাল মিৰ্চ পাউডাৰ ধনিয়া পাউডাৰ জিৰা পাউডাৰ পনীৰ মছলা আৰু জালুক গুড়ি অকণমান পিঁয়াজখিনি অকণমান দেৰি ভজাৰ পাছতে মই বিলাহী এটা কদুকছ কৰি লৈছিলোঁ সেইখিনিও দি লৈছোঁ এতিয়া দি লৈছোঁ মই প্লেটত থকা মছলাখিনি এইখিনি অকণমান দেৰি ভাজি ল'ম এতিয়া ভালদৰে
প্লেটখনতে অকণমান মছলা লাগি আছিল সেইকাৰণে পানী অকণমান দি লৈছোঁ ইয়াতে এতিয়া দি লৈছোঁ কাটি লোৱা পালেংখিনি পালেংখিনি অকণমান দি সিজাৰ পাছতে মই ফ্ৰাই কৰি লোৱা আলুখিনিও দি লৈছোঁ এতিয়া দি লৈছোঁ মই ফ্ৰাই কৰি লোৱা পনীৰখিনিও এই গোটেইখিনি মই হাতেৰে ভালদৰে মিক্স কৰি পিনি লৈছোঁ এইখিনি অলপ দেৰি সিজিবৰ বাবে মই পানী অকণমান দি লৈছোঁ পানীখিনি দিয়াৰ পাছতে গেছটো মিডিয়াম কৰি এইখিনি মই সিজিবলৈ দিম এনেদৰে বাৰু সকলোৱে খায় মই বনোৱাখিনি আপোনালোকক দেখাইছোঁ জাষ্ট একেবাৰে লাষ্টত দিছোঁ মই গৰম মছলা অকণমান এতিয়া দি লৈছোঁ মই কেঁচা ধনিয়া অকণমান আৰু এয়া হৈয়ে গ'ল যদিহে আপোনালোকে ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব আজিলৈ বাই বাই